APSC Kalinkari aru SIT Rovizan, ACS, Akahi, Dura, 3D Project Mongolbare Jera Solvahoi, Dinjura Jerar Ontot, Jabolo Diahoi, Akahi, Dura, aru 3D Project, Hokolo, Torontor, Autot, Assembly Montebokore, Toronto Karib Bihue, Mulporikat Utinon Huakoi, ACS Hosil Akankon, Prelims Pass Korea, ACS Hosil Akahi Dura, Main Sodutino Hoboporanasil ACS Akahi Dura. SIT সম্মুখত স্বীকার কৰিছে আকাশী দুৱৰাই বহন্ত দলে জৰিয়তে ৰাকেশ পালৰে সিনাকি হৈছিল আকাশী আনহাতে এগৰাকী প্ৰভাৱশালী মন্ত্ৰীৰে ঘনিষ্ঠ আছিল ত্ৰিদীপ ৰায় প্ৰভাৱশালী মন্ত্ৰীজনে ত্ৰিদীপ ৰায়ক সহায় কৰিছে ৰাকেশ পালৰ হতে ত্ৰিদীপক সিনাকি কৰাই দিছে জালিয়াতিৰে এছিয়াজ হৈছিল আকাশী দুৱৰা আৰু ত্ৰিদীপ ৰায় 2016 চনতে প্ৰমাণ হৈছিল এই জালিয়াতিৰ কথা 8 বছৰে কাৰ আশীৰ্বাদত হাৰি গৈছিল এই দুয়োগৰাকী ৰাজপত্ৰিত বিষয়া ডাগর প্রশ্ন আৰু এই খণ্ডত বৰ্তমান জেরা সলুৱা হয় আমি জনাইছো দিনজুৰা জেরাৰ অন্ত দুইকে যাবলৈ দিয়া হৈছে দুইজনে ইতিমধ্যে বক্ৰপথৰে সাকৰি লোৱাৰ সকলো তথ্য প্ৰমাণ লাভ কৰা হৈছে আমি ইতিমধ্যে উল্লেখ কৰিছো 2016 চনতেই জালিয়াতিৰ এই কথা প্ৰমাণিত হৈছে কিন্তু বিগত 8টা বছৰে কাৰ আশীৰ্বাদত এনেদৰে ৰাজপত্ৰিত বিষয়াই কাৰ্যনিৰ্বাহ কৰি আছে ত্ৰিদীপ ৰায় আৰু আকাশী দুৱৰা ত্ৰিদীপ ৰায় হৈছে হাইলাকান্দিৰ অতিৰিক্ত আয়ুক্ত আৰু আকাশী দুৱৰা হৈছে যোৰহাট জিলাৰ অতিৰিক্ত আয়ুক্ত APSC কেলেংকারির আপডেট আমি জনায় আহিছো ন্যায়িক জিম্মালে প্রেরণ করা হয়েছে দুই রাজপত্রিত বিষয়া কৈশর্য জীবন বরুয়া আর শাহজাহান সরকারক ন্যায়িক জিম্মালে প্রেরণ আরক্ষীর জিম্মার মেয়াদ উকলার পাছত হাজির করা হয়েছিল আদালতত আর বহু কথার উত্তর পাবলে বাকি আছে এতিয়া বিশেষ ন্যায়াধীশের আদালতত এই মন্তব্য আরক্ষীর কারাগারতে পুনৰ তেওঁলোকক জেরা চলাব SIT ইফালে 1 ডিসেম্বরত APS সুকন্যা দাসক হাজির হওয়ার নির্দেশ দিয়া হয়েছে গুৱাহাটী ক্রাইম ব্রাঞ্চৰ ADCP সুকন্যা দাস আৰু এজন APSক হাজির হওয়ার নির্দেশ SIT APS সুকন্যা দাসৰ 8খন বহি লাভ কৰা হৈছে সুকন্যা দাসৰ 2খন বহি জাল বুলি প্ৰমাণিত হৈছে 1 ডিসেম্বৰত সুকন্যা হাজির হ'ব লাগিব SIT অতি ধংবাৰিক বিৰিঞ্চি ডেকাৰ সৈতে আমি সংযুক্ত হৈছো বিৰিঞ্চি তদন্ত প্ৰক্ৰিয়া চলি গৈছে জোৰদাৰ গতিত কোনেও হাৰি নাযায় কোনেও ৰেহাই নাপায় বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে আৰু এই মুহূৰ্তত আমি জনাইছো আকাশী দুৱৰা আৰু ত্ৰিদীপ ৰায়ক যাবলৈ দিয়া হল আন এগৰাকী APS বিষয়া হাজিৰ হবলৈ নিৰ্দেশ দিয়া হৈছে সুকন্যা দাসক 1 ডিসেম্বৰত সবিশেষ জানিব বিচাৰি নিশ্চয়কৈ যে যি ৰাজ্য কপোৱা সেই APSC কেলেংকাৰী সেই কেলেংকাৰী এতিয়া ফাইল যিহেতু খুলিছে আৰু সেই ফাইল খোলাৰ পাছতে তদন্ত আচলতে ক্ষিপ্ৰ গতিত গৈছে আৰু প্ৰাথমিক যি তদন্ত সেই তদন্ততে দুগৰাকীকৈ ৰাজপত্ৰিত বিষয়ক গ্ৰেপ্তাৰ কৰি ইতিমধ্যে তেওঁলোকক যোৱাকালি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে আৰু দেখা পোৱা গৈছে যে যি দুগৰাকী শাহজাহান চৰকাৰ আৰু অসহ্য জীৱন বৰুৱা তেওঁলোকে কিছু কিছু ক্ষেত্ৰত কিন্তু আৰক্ষীক কিছু তথ্য দিবলৈ এতিয়াও বাকী আছে মুখ খুলিবলৈ বাকী আছে যাৰ বাবে বিশেষ ন্যায়াধীশৰ আদালতত তদন্তকাৰী বিষয়াই এটা অনুমতি লৈছে যে জেলত গৈ কাৰাগাৰত গৈ যাতে তেওঁলোকক সোধপোছ কৰিব পাৰে আৰু দ্বিতীয়তে এটা কথা ক'ব লাগিব যে যিগৰাকী সুকন্যা দাস APS তেওঁ এতিয়া বৰ্তমান ক্ৰাইম ব্ৰাঞ্চৰ ADCP হিচাপে কৰ্মৰত হৈ আছে গুৱাহাটীত তেখেতৰ 2খন বহি ফৰেনচিকে লাভ কৰিছে য'ত হ'ব লাগিছিল আচলতে 6খন বহি তাত তদন্তকাৰী বিষয়ে লাভ কৰিছে 8খনকৈ বহি যে সেই 2খন বহি আচলতে ক'ৰ পৰা আহিল তাতে সেই তদন্ত যি দুৰ্নীতি হৈছিল টকা লৈ যে আচলতে চাকৰি কিনিছিল সেইটো প্ৰমাণ হৈছে যে সেই 2খন বহি কাৰোবাৰ ঘৰত বহি কাৰোবাৰ কাৰ্যালয়ত বহি যে সেই 2খন বহি লিখিছিল সেইটো ইতিমধ্যে প্ৰমাণ হৈছে তেখেতক 1 ডিচেম্বৰত হাজিৰ হ'ব দিছে লগতে আন এগৰাকী এডিশ্যনেল SP বিষয়াকো তাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে আৰু যোৱাকালি দিনটোত যিহেতু দিনজোৰা জেৰা হৈছিল আকাশী দুৱৰা আৰু ত্ৰিদীপ ৰায় তেওঁলোকক বহু প্ৰশ্ন কৰিছে তদন্তকাৰী বিষয়াই কেনেধৰণে কাৰ বলেৰে আচলতে বলিয়ান হৈ তেখেতসকলে কাৰ জৰিয়তে যে বসন্ত দলিয়ে নে চামেদুৰ ৰহমানৰ জৰিয়তে আহি তেখেতসকলে আকাশ পালক লগ পাইছিল সেই সকলোখিনি কথা তেওঁলোকৰ পৰা জানিছে আৰু তেওঁলোকক চৰ্ত সাপেক্ষে কালিৰ দিনটোত যাবলৈ দিয়া হৈছে যে তেওঁলোকে কোনো কাৰণতে গুৱাহাটী এৰি যাব নোৱাৰিব যে তদন্তকাৰী বিষয়াক যেতিয়া প্ৰয়োজন হ'ব তেখেতসকলে হাজিৰ হ'ব লাগিব আৰু যিখিনি কথা ইতিমধ্যে স্পষ্টীকৰণ দিছে যে তেখেতসকলে বসন্ত দলে আৰু চামেদুৰ ৰহমানৰ হৈ যে ৰাকেশ পলক টকা দিছিল সেই সকলোখিনি কথা স্পষ্ট হৈছে আৰু এটা কথা এইখিনিতে ক'ব লাগিব যে সেই সময়ৰ এগৰাকী প্ৰভাৱশালী নেতা সেই নেতাগৰাকীৰ নিৰ্দেশতে ৰাকেশ পলে ত্ৰিদীপ ৰায়ক নিযুক্তি দিছিল আৰু আনগৰাকী আকাশী দুৱৰাক বসন্ত দলে নিযুক্তি দিছিল আৰু বসন্ত দলে ঘৰৰ এগৰাকী আকাশী দুৱৰা বায়'ডাটা লাভ কৰিছিল তদন্তকাৰী বিষয় আচলতে সেইখিনি সময়ত তেনেধৰণৰ বিসংগতি থকাৰ পাছতো আজি ইমান বছৰে কেনেধৰণে তেওঁলোক কাৰ্যত থাকিব পাৰিল কৰ্মৰত
হৈ থাকিব পাৰিল সেইটো ডাঙৰ প্ৰশ্ন আৰু যিহেতু দেখা পোৱা গৈছে যে বহু গুৰুত্বপূৰ্ণ ফাইলত এই দুগৰাকী বিষয়ে চহী কৰিছে গতিকে সেইসমূহ ফাইল কি হ'ব যোৱাকালিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে আমি পৰ্যায়ক্ৰমে গৈ সকলোখিনি কৰি যাম আৰু এইখিনি এটা কথা ক'ব লাগিব যে এছ আই টিয়ে এটা এছ আই টিক আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে এটা নিৰ্দেশনা দিছে প্ৰাথমিক পৰ্যায়ত আচলতে গ্ৰেপ্তাৰ কৰিবলৈ আচলতে দিয়া হোৱা নাই যে যিগৰাকী ৰাজপ্ৰস্থিত বিষয়া গ্ৰেপ্তাৰৰ প্ৰয়োজনীয়তা থাকে তেওঁকহে আচলতে গ্ৰেপ্তাৰ কৰিব দিছে আৰু বাকীসকলক সোধপোছ কৰি নজৰত প্ৰয়োজনীয়তাৰ কথা যদি আহে বিৰেঞ্চি তেতিয়াহ'লে বিৰেঞ্চি প্ৰয়োজনীয়তাৰ কথা কৈছে প্ৰয়োজনীয়তাৰ কথা আহিছে কিন্তু এফালে ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰক গ্ৰেপ্তাৰ কৰি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হ'ল কিন্তু 2008 চনতে এইসকলৰ বিৰুদ্ধে সকলো তথ্য প্ৰমাণ আছে আনকি জেৰাৰ সময়ত আকাশী দুৱাৰাই প্ৰকাশো কৰিছে যে তেওঁ মেইনছত পাছ কৰা নাছিল উত্তীৰ্ণ হোৱা নাছিল প্ৰিলিমছ পাছ কৰিয়ে তেওঁ এ চি এছ বিষয়া হৈছিল গতিকে সেই সকলো তথ্য প্ৰমাণ থকাৰ পিছতো কিয় দুয়োগৰাকীক গ্ৰেপ্তাৰ কৰা হোৱা নাই নিশ্চয়কৈ জয়ন্ত যে আচলতে যোৱাকালিৰ দিনত তেওঁলোক দুগৰাকী গ্ৰেপ্তাৰ হ'ব বুলি প্ৰায় নিশ্চিত হৈছিল আৰু তদন্তকাৰী বিষয়ে কৈছিল যে আমি গ্ৰেপ্তাৰৰ দিশতে আচলতে আগবাঢ়িছোঁ কিন্তু শেষ মুহূৰ্তত আচলতে তেখেতসকলক যাবলৈ দিয়া হৈছে চৰ্ত ৰাখি আৰু দেখা পোৱা গৈছে আৰু এটা কথা এই মুহূৰ্তত তদন্তকাৰী বিষয়ে এটা কথা কৈছে যে তেওঁলোকক কালি যাবলৈ দিয়া হোৱা মানে যে তেওঁলোক সাৰি গৈছে এনে নহয় যিকোনো মুহূৰ্তত তেওঁলোক গ্ৰেপ্তাৰ হ'ব যি তেওঁলোকে যিখিনি ভাষ্য ইতিমধ্যে তদন্তকাৰী বিষয়ৰ আগত দিছে তেওঁ এ ডি জি পি মুন্না প্ৰসাদ গুপ্তাই তেওঁলোকক নিজে সোধপোছ কৰিছে যুটীয়া আৰক্ষী আয়ুক্ত এই এছ আই ডিত আছে তেওঁ নিজে সমগ্ৰ বিষয়টোৰ তদন্ত কৰি আছে নিৰীক্ষণ কৰি আছে যে বহু প্ৰশ্ন তেওঁলোকৰ মুখত তেওঁলোকক দিছে আৰু সেই প্ৰশ্নখিনি উত্তৰসমূহ তেখেতসকলে লাভ কৰিছে আৰু এই কথাটো এটা মুহূৰ্তত ক'ব লাগিব যে এছ আই টিৰ যিগৰাকী মুন্না প্ৰসাদ গুপ্তা তেওঁ এটা কথা কৈছে যে তেওঁলোক যাবলৈ দিয়া মানে তেওঁলোক আচলতে খাৰি যোৱা নাই যিকোনো মুহূৰ্তত তেওঁলোকক তদন্তকাৰী বিষয়াই মাতি গ্ৰেপ্তাৰ কৰিব পাৰে গতিকে আৰু দেখা পোৱা গৈছে যে যিহেতু সকলোকে এটা সময় বান্ধি দিয়া হৈছে সেই সময়ৰ ভিতৰত এছ আই টিত হাজিৰ হ'ব লাগিব যদি কোনো লোকে সেই নিৰ্দিষ্ট সময়ৰ ভিতৰত যদি এছ আই টি হাজিৰ নহয় তেতিয়া তেওঁলোক লগে লগে আচলতে গ্ৰেপ্তাৰ হ'ব আৰু দ্বিতীয় পৰ্যায়ত সোধপোছ কৰাৰ অন্তত একাংশ গ্ৰেপ্তাৰ কৰিব কিন্তু এই যি তদন্ত চলিছে সেই তদন্তৰ পৰা কোনো সাৰি যাব নোৱাৰে এই কথা ইতিমধ্যে কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে পুনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিৰেঞ্চি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এইবাৰ সুকন্যা দাসৰ পাল 1 ডিচেম্বৰত হাজিৰ হ'ব লাগিব সুকন্যা দাস আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।